ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক মেডিকেলত যাতে মেডিকেল এক্সপেণ্ডিচাৰ ৰিইম্বাৰ্চমেণ্ট কৰোঁতে কষ্ট পাব নালাগে, তাৰ বাবে আমি ৰাজ্য চৰকাৰৰ ৰঙা ফিটাৰ মেৰপাকৰ পৰা আৰু তাৰ পৰা বাহিৰত লৈ গৈ অটল অমৃত অভিযান ছচাইটিৰ জৰিয়তে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক আমি মেডিকেল ৰিইম্বাৰ্চমেণ্ট ঘূৰাই দিয়াৰ এটা নতুন আঁচনিত আমি অনুমোদন জনাইছোঁ। এতিয়াৰ পৰা কোনো এম্পেনেল হস্পিটেলৰ কনচেপ্ট নাথাকিব। ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে যিকোনো চৰকাৰী পঞ্জীভুক্ত হস্পিটেলতে তেওঁলোকে ট্ৰিটমেণ্ট কৰিব পাৰিব আৰু পৰ্টেলৰ জৰিয়তে আবেদন কৰিলেই তেওঁলোকে মেডিকেল ৰিইম্বাৰ্চমেণ্ট উভতাই পাব।